সুরে মাতেরে অসমিয়ার হৃদয় জিনিছিল তেও। অতি কম সময়তে অসমিয়া সংগীত ক্ষেত্রলৈ বৃহৎ বরঙনি আগবাইছিল তেও। তেও জয়ন্ত হাজরিকা, মরমর রানাদা, বরেণ্য শিল্পীগৰাকীৰ 79 সংখ্যক উপজাতিটোত ৰাজহুৱাকৈ স্মৰণ গুণমুগ্ধৰ। চানমাৰীৰ জয়ন্ত হাজৰিকা উদ্যানত শিল্পীগৰাকীৰ প্ৰতিমূৰ্তিত বন্তি জ্বলাই পৰিয়াল অনুৰাগী সকলোৱে নিবেদন কৰিলে শ্ৰদ্ধা। পুতিনৰ এটা ইচ্ছা আছিল, ইয়াত এখন মঞ্চ লাগে বুলি কৈছিলোঁ। মঞ্চটো এইবাৰ হৈছে আৰু এই মঞ্চটোৱে নতুন জেনেৰেশ্যনৰ কাৰণে মই মুকলি মঞ্চ বনাই দিছোঁ। যাৰ মন যায় আহি পেলাই ইয়াতে গীটাৰ এখন লৈ, জয়ন্ত হাজৰিকা বুলি নহয়, সকলো শিল্পীক ট্ৰিবিউট কৰিব পাৰে। 60 দশকৰ অসমৰ সংগীতৰ জগতখনত নতুনত্বৰ ধাৰা সৃষ্টি কৰা এইগৰাকী মহান শিল্পীৰ উপজাতিটোত অতীতৰ সোণোৱালী দিনৰ কথা সোঁৱৰিলে শিল্পী মালবিকা বৰাই। মোৰ জীৱনৰ প্ৰথমটো গীত ফাগুনী চিনেমাখনত মই ৰাণাদাৰ লগত দ্বৈত কণ্ঠত গাইছিলোঁ আৰু সেইটো মোৰ কাৰণে সঁচাকৈ পিতাইটি হৈ গানটো গাইছিলোঁ। আৰু সেইখন চিনেমাত মই আৰু গীত গাইছিলোঁ মইনা চৰাইটিয়ে গীতা। আৰু মোৰ এটা খুব ভাগ্য যে মই ৰাণাদাৰ পৰা হাৰমনিয়ামত বহুকেইটা গীত শিকিছোঁ। সমাজৰ প্ৰতিটো শ্ৰেণী তথা প্ৰতিটো প্ৰজন্মক মোহাচ্ছন্ন কৰি ৰাখিব পৰা ৰাণাদাৰ গীতৰ আছিল এক বিশেষ আকৰ্ষণ। উপজাতিটোত আৱেগিক হৈ পৰিল বহুজন। ইফালে ৰাণাদাৰ 79 সংখ্যক উপজাতিটোত ব্যতিক্ৰম মাজৰ উদ্যোগত প্ৰদান কৰা হয় জয়ন্ত হাজৰিকা জীৱনজোৰা সাধনা বঁটা। বড়োগীতৰ শিল্পী ফুলেখা বসুমতারীক প্রদান করা হয় 2023 বর্ষের এই বটা। বলেন ভট্টাচার্যর রিপোর্ট, News18 অসম নর্থ ইস্ট। মাটি গঙ্গা।